এটা ব্যস্ত রাজপথ রাজপথৰ মাজেদি জনতা আৰু বিভিন্ন লোক অহাযোৱা কৰি আছে হঠাৎ এখন বাইকত দুজন যুৱক আহিছে আৰু বাইকখন পাৰ হৈ যোৱাৰ লগে লগে পাগৰি পৰিছে এজন ব্যক্তি ইফালে ইফালে তেওঁ চাই কিবা এটা বুজিবলৈ চেষ্টা কৰিছে আৰু CCTV এই সমগ্র দৃশ্য বন্দী হৈছে দৃশ্যটো চাই আপুনি হয়তো ধাৰণা কৰিছে যে এয়া এক দুৰ্ঘটনাৰ দৃশ্য কিন্তু মাত্র এক সেকেন্ডৰ ভিতৰতে সংগঠিত হৈছে আন এক ঘটনা সমগ্র ঘটনা বুজিবলৈ আমি স্লো মোশনত আপোনালোকক দেখুৱাব লাগিব এই বিশেষ দৃশ্যটো এবাৰ স্লো মোশনত চাওক এই দৃশ্য প্ৰকৃতপক্ষে পালসার পাইকত অহা এই দুইটা ডকাই এই দুইটা ডকাইতে পৰিধান কৰি আছে দুটাকৈ হেলমেট আৰু পাছফালে বহি থকা ডকাইটোৱে এই ব্যক্তিগৰাকীৰ পৰা এটা কোলা বেগ এইদৰে কাঢ়ি পেলাইছে এক ছেকেণ্ডতকৈও কম সময়ৰ ব্যৱধানত এই বেগটো কাঢ়িছে এই ডকাইটোৱে আৰু ইয়াৰ পাছতেই ৰাজপথত এই ব্যক্তিজন বাগৰি পৰিছে আৰু ডকাইতে বেগ লৈ উঠাও হৈছে এতিয়া আমি আপোনালোকক বৰ্ণনা কৰিম সমগ্ৰ ঘটনা প্ৰকৃতপক্ষে পেছাব তেওঁ এগৰাকী শিক্ষক SBI পৰা প্ৰায় 2 লাখ টকা উলিয়াই এইদৰে নলবাৰী চহৰৰ ৰাজপথেদি তেওঁ আগবাঢ়ি আহিছিল আৰু তেতিয়াই এই ডকাইতি সংঘটিত হৈছে দিন দুপৰতেই নলবাৰীত সংঘটিত এই ডকাইতি এতিয়া বিভিন্ন প্ৰশ্নৰ সৃষ্টি কৰিছে উল্লেখযোগ্য যে এই ঘটনাত আহত হৈছে শিক্ষক হাসির আলী চাইকেল এখন লোন বলে গাড়ি খান কই মই এনেকে ঘুরার লগে পিছদিনের পর বাইকত দুজন আসি আই দেখি এটি মোক টানি লেগেছে অল্প সস্তি যাওয়ার পিছতে বেগের দলটি চিনি উঠেছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া দিন ডকাইতিৰ ঘটনা বৃদ্ধি পাইছে আৰু নলবাৰী চহৰৰ মাজমজিয়াত সংঘটিত এই ডকাইতে পুনৰবাৰ প্ৰশ্নৰ সৃষ্টি কৰিছে নিৰাপত্তাৰ বিষয়টোক লৈ পুনৰবাৰ সেই দৃশ্য চাওক কিদৰে চকুৰ পলকতে এক ছেকেণ্ডতকৈ কম সময়ৰ ব্যৱধানত এই ডকাইতি সংঘটিত হ'ল ব্যুৰো ৰিপৰ্ট টাইম 8